নমস্কাৰ আপোনালোকক সকলোকে এক্সিয়া আইএছ একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 27 নৱেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ আপোনালোকৰ নিউজ পেপাৰ এনালাইচিছটো। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। অ'কে, যিটো প্ৰথমৰ আৰ্টিকল আছে সেইটোত আছে যে দ্য ইকনমিক্স এণ্ড দ্য পলিটিক্স অফ কেছ ট্ৰেন্সফাৰ্ছ। চ' আপোনালোকে দেখিছে হয়তো যে লাহে লাহে এতিয়া ষ্টেটবিলাকে খুব আনকণ্ডিশ্যনেল কেছ ট্ৰেন্সফাৰ কৰিবলৈ কাৰণে কি হৈছে আগবাঢ়ি আহিছে। চ' আগতে নাম্বাৰ অফ ষ্টেটছ যিখিনিয়ে ধৰি লওক মানুহক আনকণ্ডিশ্যনেল কেছ ট্ৰেন্সফাৰ কৰিছিলে তাৰ সংখ্যাটো এতিয়া ষ্টেটছৰ সংখ্যাটো বাঢ়ি গ'ল। চ' তাৰ মানে এতিয়া কি হৈছে যে এতিয়া চৰকাৰসকলে মানে মানুহক যে ফ্ৰী বি বুলি যিটো কয় যে কোনো মানে ধৰি লওক একাউণ্টেবল নোহোৱাকৈ বা একাউণ্টেবিলিটি চেক নকৰাকৈ তেওঁলোকক পইচা দি আছে। চ' এই ক্ষেত্ৰত কি আপছ এণ্ড ডাউনছ আছে, ইয়াৰ ইকনমিক এণ্ড পলিটিকেল কনচিকুৱেঞ্চেছ কি হ'ব পাৰে, এইটো ছাষ্টেইনেবল মডেল হয়নে নহয়, ফ্ৰী বি আমি দিব লাগে নে নালাগে, এই ৰেভৰি যিটো কালচাৰ আছে এইটোৰ ওপৰত এটা এনালাইচিছ দিছে। আৰু আপোনালোকে হয়তো দেখিছে বা অবজাৰ্ভ কৰিছে যে এই বছৰ যিখন APSC আছিলে, APSC যিখন এছে পেপাৰ আছিলে, সেই এছে পেপাৰ এটা টপিক এই আৰ্টিকলটোৰ লগত ডাইৰেক্টলি ৰিলেটেড হয়। কাৰণ কি তাত সুধিছিলে যে যিটো আমি বেনিফিচিয়াৰী পলিটিক্স আছে অসমত বা ইণ্ডিয়াত, চ' গতিকে এই বেনিফিচিয়াৰী পলিটিক্সটো এটা হিণ্ডাৰেঞ্চ হয় নেকি ফৰ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট অফ ইণ্ডিয়া। চ' এই বস্তুটো এই আৰ্টিকলৰ লগত ডাইৰেক্টলি ৰিলেট হৈ যায়। চ' গতিকে ইয়াত তেওঁ আৰ্গুমেণ্টটো কৈছে যে দ্য ইকনমিক্স এণ্ড দ্য পলিটিক্স অফ কেছ ট্ৰেন্সফাৰ্ছ এনালাইজ দ্য ৰাইজিং ট্ৰেণ্ড অফ ষ্টেট গভৰ্ণমেণ্টছ ইন ইণ্ডিয়া ইমপ্লিমেণ্টিং আনকণ্ডিশ্যনেল কেছ ট্ৰেন্সফাৰ স্কিমছ ফৰ ওমেন। চ' এইটো হয়তো মানে এটা খুব শ্বৰ্ট টাৰ্ম চিপ ভোটাৰক এট্ৰেক্ট কৰিবৰ কাৰণে এটা পন্থা হ'ব পাৰে, কিন্তু ইয়াৰ একচুৱেলি লং টাৰ্ম কেনেকুৱা ধৰণৰ ইম্পেক্টছ পৰিব, চ' ইণ্ডিয়াৰ ডেম'গ্ৰাফিক ডিভিডেণ্টটোক একুৱাৰ কৰিবৰ কাৰণে কিমান কেপেবল হ'ব, এইখিনি বস্তু আমি ইয়াত চাবলৈ গৈ আছোঁ। চ' ইয়াত কোৱা গৈছে যে কণ্টেক্সটো এইটো হৈছে যে ইমিডিয়েট কণ্টেক্স ইজ দ্য মুখ্যমন্ত্ৰী মহিলা ৰোজগাৰ যোজনা in Bihar, which provided the 10,000 plus potential 2 lakh assistance to women. So গতিকে ইয়াত বিহাৰৰ যিটো ধৰি লওক ইলেকশ্যনৰ সময়ত যিটো এজেণ্ডা চলিছিলে, চ' তাত আমি এই ধৰণৰ কিছুমান স্কিম বা স্কিমৰ বিষয়ে আমি কি কৈছিলোঁ মেনিফেষ্টোখনত পাইছিলোঁ যে মুখ্যমন্ত্ৰী মহিলা ৰোজগাৰ যোজনা, যেনে ধৰি লওক আমাৰ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনি। চ' গতিকে এইবিলাক তেনেকুৱা ধৰণৰ স্কিমবিলাকৰ সংখ্যা বাঢ়ি বাঢ়ি গৈ আছে, তাৰ এটা এভিডেঞ্চ ইয়াত দিছে। টু ওমেন, দিছ ইজ ভিউড এজ এ ছিগনিফিকেণ্ট ফেক্টৰ ইন দ্য NDA's ইলেক্টৰেল ভিক্টৰী ইন দ্য ষ্টেট। চ' এইটো এটা কাৰণ হ'ব পাৰে যিটো কাৰণে NDA বিহাৰত জিকিলে। চ' এইটো এটা পাৰ্চনেল এজন মানুহৰ অপিনিয়ন হয়, চ' ইয়াৰ বিষয়ে আমি ইমান নকওঁ, কিন্তু কথাটো হৈছে কি যে এনেকুৱা ধৰণৰ স্কিমবিলাকৰ সংখ্যাটো বাঢ়িছে। চ' তাৰ ইম্পেক্ট কি পৰিব পাৰে, সেই ফ্ৰী বিখিনি যিটো ৰেভৰি কালচাৰ আছে ইয়াৰ কি কি ইম্পেক্ট পৰিব পাৰে সেইখিনি বস্তু ইয়াত PRSতো দেখুৱাইছে যে PRS এটা খুব ডাঙৰ ৰিচাৰ্চ গ্ৰুপ হয়। চ' তেওঁলোকৰ আৰ্টিকুলত এইটো কোৱা গৈছে যে এই শ্বাৰ্প ৰাইজ ইন দ্য ষ্টেট প্ৰভাইডিং আনকণ্ডিশ্যনেল কেছ ট্ৰেন্সফাৰ টু ওমেন। চ' গতিকে আগতে মাত্ৰ 2খন ষ্টেটত তেনেকুৱা ধৰণৰ স্কিম আছিলে য'ত আনকণ্ডিশ্যনেল কেছ ট্ৰেন্সফাৰ কৰে ওমেনক, আৰু আজিৰ দিনত তাৰ সংখ্যা হৈছে 12খন। চ' গতিকে আজিৰ দিনত 12খন ষ্টেটে আনকণ্ডিশ্যনেল কেছ ট্ৰেন্সফাৰ কৰি আছে। চ' সেই বস্তুটো কিমান ড্ৰাষ্টিকেলি ৰাইজ হৈছে আপুনি চাওক, মাত্ৰ উইদিন 3 years এই বস্তুটো বৃদ্ধি হৈছে, মানে ইয়াৰ বৃদ্ধিটো কিমান 6 times হয়নে, আগতে 6খন আছিলে এতিয়া 12খন। চ' গতিকে 6 times বৃদ্ধি হৈছে উইদিন 3 years। চ' গতিকে এইটো বস্তু এটা চাবলগীয়া কথা, আৰু এইখিনি বস্তুকে আপোনালোকে সেই এছেখনতো লিখিব পাৰিলেহেঁতেন বা আহিবলগীয়া তেনেকুৱা ধৰণৰ এছে নেক্সট ইয়েৰ বা আপোনালোকৰ যিটো আমাৰ GS পেপাৰ 2 আছে য'ত গভাৰ্নেন্স আছে, পলিটি আছে, বা GS পেপাৰ 4 আছে, চ' GS পেপাৰ 4টো এইখিনি বস্তু আপোনালোকে ইনক্লুড কৰিব পাৰে। চ' এতিয়া ইয়াৰ পৰা কি ধৰণৰ ইকনমিক ইম্পেক্ট পৰিব তাক ইয়াত দেখুওৱা গৈছে যে ফিস্কেল বাৰ্ডেন। ফিস্কেল শব্দটো সদায় গভৰ্ণমেণ্টৰ লগত ৰিলেটেড আছে। দ্য এষ্টিমেটেড এল'কেশ্যন অফ 1.68 trillion, চ' 0.5% অফ GDP। চ' গতিকে এই যে ফ্ৰী বিবিলাক দি আছে, চ' গতিকে তাৰ যিটো বাৰ্ডেন সেইটো হৈছে প্ৰায় 0.5% অফ আৱাৰ GDP।
A critical concern is that the 6 out of these 12 states are expected to run a revenue deficit. So এইটো এটা কোৰিলেশ্যন হ'ব পাৰে যে যিসকল ষ্টেটে যিখিনি ষ্টেটে এনেকুৱা ধৰণৰ ফ্ৰী বিখিনি চলাই আছে বা মানে আনকণ্ডিশ্যনেল কেছ ট্ৰান্সফাৰ কৰি আছে তেওঁলোকৰ ৰেভিনিউ ডেফিচিটটো বাঢ়ি গৈ আছে এটা ৰেভিনিউ ডেফিচিট মানে কি ৰেভিনিউ ডেফিচিটটো আপোনালোকৰ বাজেটৰ এটা টাৰ্ম হয় যিটো এইবাৰ আকৌ জিএছ পেপাৰ 3 আহিছিলে যে কি আছিলে যে ৰেভিনিউ ৰিসিভ minus revenue expenditure এটা revenue expenditure টো যদি বাঢ়ি গৈ থাকে এটা কাক revenue expenditure বুলি কম যেতিয়া ওয়ান টাইম ট্ৰানজাকশন হ'ব যেতিয়া কোনো ধৰণৰ এসেট বিল্ড আপ নহব মানে এই যিবোৰ ফ্ৰী ক্যাশ ট্ৰান্সফাৰ হৈছে is a free cash দিছে ওমেন খিনিক আন্ডাৰ সেভারাল স্কিমস হেতুক আমি কম যে ইট ইজ এ ৰেভিনিউ এক্সপেন্ডিচাৰ কেলে কাৰণ কি তাৰ পৰা কোনো ধৰণৰ এসেট তৈয়াৰ হোৱা নাই এটো এটা ওয়ান টাইম ট্ৰানজাকশন হৈছে ইয়াৰ ৰিটাৰ্ণ কোনো নাই সো গতিকে এটা ৰেভিনিউ এক্সপেন্ডিচাৰটো বাঢ়ি গৈ আছে কিন্তু ৰেভিনিউ ৰিসিভ বহা নাই সো গতিকে মানে কি হ'ব মানে এটা ডেফিসিট আহিব যদি আমি 100 টকা ইনকাম কৰি আছো আৰু 110 টকা খৰচ কৰি আছো মানে -10 হৈ আছে আমাৰ দ্যাট ইজ কল্ড ৰেভিনিউ ডেফিসিট এটা ৰেভিনিউ ৰিসিভত কি আহে ৰেভিনিউ ৰিসিভ মানে ওয়ান টাইম ইনকাম হ'ব লাগিব এটা বা ওয়ান ওয়ে ট্ৰানজাকশন হ'ব লাগিব টু দা গভৰ্নমেন্ট সো গতিকে তাৰ মানে কি যে যিমানখিনি আমি ট্যাক্স কালেক্ট কৰি আছো ট্যাক্স বোথ ইন দা ডাইৰেক্ট ট্যাক্স এজ ওয়েল এজ ইনডাইৰেক্ট ট্যাক্স বুজি পাইছনে এইবিলাকক আমি কম ৰেভিনিউ ৰিসিভ সো গতিকে ৰেভিনিউ ৰিসিভ ট্যাক্স কালেকশনটো আমাৰ কমি গৈছে বা একে আছে আৰু বাকি যিখিনি আমাৰ ৰেভিনিউ এক্সপেন্ডিচাৰ আছে সেইখিনি বাঢ়ি গৈ আছে ফলত কি হৈছে ৰেভিনিউ ডেফিসিট হৈছে আৰু ৰেভিনিউ ডেফিসিটটো এটা আমাৰ কাৰণে ইকনমিৰ কাৰণে ভাল নহয় কেলে কাৰণ কি আমি ক্যাপিটাল এক্সপেন্ডিচাৰটো কৰিব পৰা নাই ৰেভিনিউ এক্সপেন্ডিচাৰটো হৈছে যে গভৰ্নমেন্টখন চলিবৰ কাৰণে বা তেনেকুৱা ধৰণৰ কিছুমান ওয়ান ওয়ে ট্ৰানজাকশন হয় যত কোনো এসেট বিল্ড আপ নাই হয় এতিয়া ইকনমিটো গ্ৰোথ হ'বলৈ কাৰণে ইকনমিটোৰ ডেভেলপমেন্টটো এক্সপান্ড হ'বৰ কাৰণে উই নিড সাম এসেটস যিখিনি এসেটৰ পৰা আমাৰ ইনকাম হ'ব সো গতিকে এসেট বিল্ড আপৰ কাৰণে আমি কৰিব লাগিব ক্যাপিটাল এক্সপেন্ডিচাৰ এটা ইন্ডিয়াত যিটো মানে সিনাৰিও চলি আছে হেতু হৈছে যে প্ৰায় আমি 84% to 85% আমি এক্সপেন্ডিচাৰ কৰি আছো ফৰ দা ৰেভিনিউ এক্সপেন্ডিচাৰ ইন দা ক্যাটেগৰি অফ ৰেভিনিউ এক্সপেন্ডিচাৰ মানে আমি সৰকাৰখন চলাবৰ কাৰণে বা সিস্টেমটো চলাবৰ কাৰণে আমি ৰেভিনিউ মানে খৰচ কৰি আছো বেছিকে ইয়াৰ পৰা কোনো ইনকামে হোৱা নাই বুজি পাইছনে সো গতিকে ক্যাপিটাল এক্সপেন্ডিচাৰটো কমি আছে যিমান ক্যাপিটাল এক্সপেন্ডিচাৰ হ'ব হিমানে আমাৰ কি হ'ব এমপ্লয়মেন্ট জেনাৰেশন হ'ব তাৰ থ্ৰুদি আমাৰ সোশিও ইকোনমিক যিটো আমাৰ আপলিফমেন্ট হ'ব বা যিটো মানুহৰ যিটো আপোনাৰ লিভিং কন্ডিশন আছে স্ট্যাটাস আছে এটো বৃদ্ধি হ'ব বাই delivering various ways of development so গতিকে ডিমান্ড ক্ৰিয়েট হ'ব ডেভেলপমেন্ট হ'ব ৰুৰাল ডিসপ্যাৰিটি টু কমিব সো গতিকে এইটো এটা ডাঙৰ ইকোনমিক বাৰ্ডেন বুলি কৈছে বা এটা ইকোনমিক ইস্যু বুলি কৈছে so the debt concern is the state government debt stock is over 27% of GDP so the breaching the FRBM committee recommendations of 20% so the 19 states have debt above 30% of GSDP so the FRBM act says general debt to hobo 60% so general sarkar boli kole state government plus central government so central government or total debt to hobo laibo 40% of their income aru state government bilakor hobo laibo 20% of their income so gotike etu hoise FRBM e amak koa eta target hoy je ketiao general debt to jate 60% ke beshi nohoy of GDP kintu ami eta ki dekhisu je pray 19 খন স্টেটৰ এই যেটো এটা বেঞ্চমাৰ্ক দি থোৱা আছিল যে 20% তকৈ বেছি হ'ব নালাগিব হেতুতকে বেছি হৈ বলে 30% লৈকে পাই গৈছে বুজি পাইছনে সো গতিকে এটো এটা মানে কনসার্নিং বিষয় হয় বুজি পাইছনে সো গতিকে মানে স্টেট বিলাকে আজি দিনত বহুত বেছি ডেপ্টত ফসি আছে সো গতিকে এটা ডেপ্টত ফসি থাকিলে কি হ'ব তেওঁলোকৰ ৰেভিনিউ এক্সপেন্ডিচাৰ আৰু বাঢ়ি গৈ থাকিব কাৰণ কি ডেপ্ট বিলাকৰ ৰিপেমেন্ট কৰিব লাগিব এটা ডেপ্ট ৰিপেমেন্ট কৰিবৰ কাৰণে কোনো যেটো খৰচ কৰিছে হেতু বা কোনো এসেট বিল্ড আপ নহয় সো গতিকে এইবিলাক এটা ডাঙৰ ইকোনমিক সমস্যা হয়
So it is a socio-economic benefit of the citing an NBER paper. The article acknowledges that the crash transfers to the new mothers significantly improves the calorific intake and the dietary diversity, reducing the gender disparity in the food consumption. So ইয়াতকো এটা এনেকুৱা কথাও কৈছে যে পজিটিভ এংগল এটাও ইয়াত দেখুৱাইছে যে এই যেটো ক্যাশ ট্ৰান্সফাৰ হৈ আছে ইয়াৰ কিন্তু কিছুমান স্পেসিফিক এৰিয়াত লাভ হৈছে ফৰ এক্সাম্পল ওমেনৰ যেটো ডায়েটাৰী বা ওমেনৰ যেটো নিউট্ৰিচিয়াছ ইস্যু আছিলে যে নিউট্ৰিশন ৰিলেটেড তেওঁলোকৰ ইস্যু থাকে তাৰ কাৰণে তেওঁলোকৰ কি হয় মেটাৰনেল মৰ্টেলিটি ৰেট ইনফেন্ট মৰ্টেলিটি ৰেট এইবিলাক বেছি থাকে নে অসমৰ ক্ষেত্ৰতে যেটো WHO ৰিকমেন্ডেশন আছিলে যে 125 মানে 80 ভিতৰত থাকিব লাগিব মেটাৰনেল মৰ্টেলিটি ৰেট হেতু আমাৰ ইণ্ডিয়াত অসমৰ ক্ষেত্ৰত 160 আছে যেটো ইণ্ডিয়াৰ ক্ষেত্ৰত 125 সো গতিকে এইবিলাক বস্তু কি হৈছে বেছি আছে সো হেতু কমিব লাগিব সো গতিকে থাকিব লাগে 80 আমাৰ ইণ্ডিয়াত অসমত আছে 125 মেটাৰনেল মৰ্টেলিটি ৰেট সো গতিকে এইটো বস্তু আমি কমাব লাগিব তাৰ কাৰণে আমি কি কৰিব লাগিব এই যিখিনি লেক্টিং মাদাৰ্স আছে বা প্ৰেগনেন্ট ওমেন আছে সো তেওঁলোকক আমি কিছুমান ক্যাশ ট্ৰান্সফাৰ দিব লাগিব আন্ডাৰ ধৰক আমাৰ মিছন ইন্দ্ৰধনুষ আছে সো গতিকে সেইখিনি বস্তুৱে ভাল কাম কৰিছে বুলি কৈছে যে আগতে ধৰক অসমত 167 আছিল মেটাৰনেল মৰ্টেলিটি এন্ড উই হ্যাভ ৰিডিউসড ইট টু 125 এন্ড দ্যাট ইজ ভেৰি ওয়েলকামিং কিন্তু সকলো ক্ষেত্ৰতে এই বস্তুটো সিনিয়ৰিটি একে ধৰণে কাম কৰা নাই বুলি কৈছে সো গতিকে আমি এটা মিডল পাথ এটা নিব লাগিব যে তাত কিছুমান নেগেটিভ ইম্প্যাক্ট আছে নেগেটিভ ইম্প্যাক্টটো কি যে ইকোনমিক বাৰ্ডেনটো বেছি হৈছে তাৰ কাৰণে ৰেভিনিউ এক্সপেন্ডিচাৰ বেছি হৈছে কিন্তু আমি টোটালি তাক নেগেটিভ বুলি ক'ব নোৱাৰো কাৰণ কি লেক্টিং মাদাৰ্স আৰু তেনেকুৱা ধৰণৰ যিমান বিলাক নিউট্ৰিশনাল ইফেক্টিভনেছৰ কথা আছে তাত কিন্তু এই পজিটিভ ৰিজাল্ট দিছে সো গতিকে আমি এটা কি কৰিব লাগিব মিডল পাথ আনিব লাগিব we have to put some synthesis by accommodating this thesis and antithesis and that is called যে যেটো আমাৰ বুদ্ধই কথা কৈছে যে মিডল পাথ ল'ব লাগিব সো মানে আমি কিছুমান স্পেসিফিক এৰিয়াত একচুয়ালি ক্যাশ ট্ৰান্সফাৰটো দিব লাগিব য'ত যেনেকৈ দৰকাৰ হৈছে সকলো জায়গাতে আমি ধৰক মানে ক্যাশ ট্ৰান্সফাৰ বা আনকন্ডিশনাল ক্যাশ ট্ৰান্সফাৰটো ইয়াত সুইটেবল নহয় বুলি কৈছে the dilemma is that there is a clash between the political expediency and winning election and the fiscal discipline so এটা political expediency to কি যে আমি জিকিব লাগে ইলেকশন জিকিব লাগে আৰু আনফালে এটা আমাৰ বাৰ্ডেনটো কি যে ফিস্কেল ডিসিপ্লিনটো আমি মেইনটেইন কৰিব লাগে কেলে কাৰণ কি আমাৰ এখন এক্টে কৈছে যে FRBM এক্টৰ মতে আমাৰ জেনাৰেল ডেপটো 60% থাকিব লাগে বা ষ্টেট গভৰ্নমেন্টৰ ডেপখিনি 20% ভিতৰত থাকিব লাগিব এটা 19 খন ষ্টেটত হেতু নাই হোৱা সো গতিকে আমি এখন এক্টক ভায়োলেট কৰি আছো সো গতিকে এইখিনি বস্তু এটা কি আছে ডাইলেমা এটা আছে and that particular dilemma has to be sorted out with specific and due diligence in both the legislative assemblies or in the public domain so গতিকে যাতে আমি এটা মিডল পাথ এটা কি কৰিব পাও একুয়াৰ কৰিব পাও সো গতিকে এইখিনি বস্তু আমাৰ এই ধুনিয়াকে আৰ্টিকলটোত ডিসকাস কৰা গৈছে এই আৰ্টিকলটো পঢ়িলে আপোনালোকৰ এখন এসএ পেপাৰৰ কাৰণে আপোনালোকৰ বহুত ভাল ইনসাইট আপোনালোকে পাব কিছুমান ডেটা পাব কিছুমান ইনসাইট পাব যে কোড ভাল হৈছে কোড বেয়া হৈছে আৰু আমি কি কৰিব লাগিব হোৱাট ইজ দ্য ডাইলেমা উই আৰ ফেসিং আমি সকলোৱে জানো যে ৰেভিনিউ এক্সপেন্ডিচাৰটো কমাব লাগে কিন্তু তাতো আমাৰ কি আছে কিছুমান বাধ্যবাধকতা আছে বা যি নহওক সো গতিকে লেটস মুভ ওকে সো নেক্সট যেটো আৰ্টিকল আছিলে সেই আৰ্টিকলটো হিন্দুস্তান টাইমছৰ পৰা আমি লৈছো হেতু আছে আফটাৰ US Saudi pact the new West Asia in making so গতিকে এই পেকখনে একচুয়ালি কি কৈছে সাউদি আৰবিয়া আৰু US ৰ মাজৰ ৰিলেচনটো আৰু অলপ কি কৈছে আপগ্ৰেডেড কৰিছে নতুনত্ব এটা আনিছে সো গতিকে সেই নতুনত্বটোক ইয়াত কি নাম দিছে যে ষ্ট্ৰেটেজিক ডিফেন্স এগ্ৰিমেন্ট বুলি কৈছে এই যিখন এগ্ৰিমেন্ট হ'ল সেই এগ্ৰিমেন্টখনে সাউদি আৰবিয়াক ৰিকগনাইজ কৰিছে এজ এ মেজৰ নন নেটো এলাই অফ USA so গতিকে this elevates the Riyadh status ensuring US defense industry operations in the kingdom and financial contributions from Saudi Arabia for basing rights so গতিকে এনেকুৱা ধৰণৰ কি কৈছে যে সাউদি আৰবিয়া কেৱল অকল মানে এটা এলাই হৈ থকা নাই ই স্ট্ৰেটেজিক এলায়েন্স চলে মানে কি কৈছে মৰ্যাদাটো তাৰ এলিভেটেড হৈছে ই বাঢ়ি গৈছে বা তাক পদোন্নত হৈছে সো গতিকে মিলিটাৰী আপগ্ৰেডছ কি আছে ইয়াত সেইখিনি চাইছো দ্য ডিল ইনক্লুডস দ্য সেল অফ F-35 stealth fighters with restriction to preserve Israel's qualitative military edge and nearly 300 Abrams tank this aims to reduce Saudi reliance on the Europe and Russian suppliers so গতিকে আপোনালোকে এটো কি দেখিছে যে US
USA কি কৈছে সাউদি আৰবিয়াক তেনেকুৱা কিছুমান ষ্ট্ৰেটেজিক ৱেপনছ ডেলিভাৰী কৰিছে তো তে ইকনমিক ডাইভাৰ্সিফিকেশনৰ কথা কৈছে যে ভিজন 2030 দ্য বিয়ণ্ড ডিফেন্স দ্য পেক ফ'কাছেছ অন দ্য টেকনলজি ডিলছ উইথ whereas struck on AI, semiconductor and civil nuclear cooperations. Saudi Arabia pledged nearly 1 trillion in investment in US. So the US or Saudi Arabia 1 trillion invest koibo and USA Saudi Arabia ki koise defense equipment sell koise plus AI related technology khetrot tenuke cooperation and civil nuclear cooperation khetrot tenuke ki koise hatak bahaise. So the yapa US or Saudi Arabia duita ki hoise actually sabole gole মানে লাভ হ'ব আৰু এই ক্ষেত্ৰত ইণ্ডিয়াৰ যেটো ধৰক ৰিলেচন আছিল বা মিডল ইষ্টক ইণ্ডিয়া কেনে ধৰণে অবজাৰ্ভ কৰিছে ৰিকগনাইজ কৰিছে সেইখিনি ক্ষেত্ৰতো ইয়াত কি হয় নতুন এটা সমীকৰণ আহি গৈছে সো গতিকে কাউন্টাৰিং দ্য ৰাইভেলছ দ্য পেক্ট ইজ ডিজাইন টু কণ্টেইন ইৰাণ ৰিভিজনিং এণ্ড দ্য কাউণ্টাৰ চাইনিজ inroads into the Gulf. It aims to reduce the asymmetry exploited by the Iran. ঠিক তেনেকৈ ইমপ্লিকেশ্যন ফৰ ইণ্ডিয়া একচুৱেলি এইটো বেছি ইম্পৰ্টেণ্ট যে ইণ্ডিয়াৰ ক্ষেত্ৰত ইয়াৰ কি ইমপ্লিকেশ্যন আছে চ' গতিকে ৰিভাইভেল অফ দ্য ইণ্ডিয়া মিডল ইষ্ট ইউৰোপিয়ান ইকনমিক কৰিডৰ ঠিক তেনেকৈ কনচাৰ্ণ কি কি আছে যে একিউট ছিকিউৰিটি এংজাইটিৰ কথা কোৱা হৈছে ৰিগাৰ্ডিং পাকিস্তান দেয়াৰ ইজ এ ফিয়াৰ ডেট দ্য চেঞ্চিটিভ US টেকনলজিজ shared with the Saudi Arabia might be accessed by the Pakistan military which frequently trained Saudi forces. So the Saudi force ট্ৰেইন কৰিবলৈ যাওঁতে এই পাকিস্তান মিলিটাৰীয়ে এই ইকুইপমেণ্ট বিলাকৰ ক্ৰুচিয়েল কিছুমান ইনফৰমেশ্যন একচুৱেলি পাব পাৰে বুলি কৈছে যিখিনি ইণ্ডিয়া এগেইনষ্টে তেওঁলোকে ইউজ কৰিব পাৰে বা ইণ্ডিয়াৰ ক্ষেত্ৰত পজিটিভ যদি আমি চাওঁ যে সাউদি আৰবিয়াৰ লগত আমাৰ একচুৱেলি ডিফেন্স কি হয় মানে বায়'লেটাৰেল ডিফেন্স কোঅপাৰেশ্যন বা এক্সাৰচাইজ হয় এতিয়া যদি সাউদি আৰবিয়াটো F-35 আছে আৰু এই পাৰ্টিকুলাৰ F-35 খনৰ বিষয়ে ইণ্ডিয়া জানিবৰ কাৰণে বেছি সুযোগ পাব কাৰণ কি সেই পাৰ্টিকুলাৰ ডিফেন্স এক্সাৰচাইজটোত সাউদি আৰবিয়াৰ লগত কোঅপাৰেশ্যন কৰোঁতে তেওঁলোকে F-35 ৰ বিষয়ে ডিটেইলিং ক'ব আমাৰ মানুহে আমাৰ মিলিটাৰীয়ে সেই F-35 খনক ভালকৈ মুআইনা কৰিব পাৰিব ভালকৈ চাব পাৰিব চ' গতিকে সেই F-35 খনৰ যিখন USA পাকিস্তানক বিক্ৰী কৰিছিলে আৰু যিখন ইণ্ডিয়া এগেইনষ্টে পাকিস্তানে ইউজ কৰিব বা যেতিয়াই কৰে তেতিয়া অন্তত ইণ্ডিয়া মোৰ এৱেৰ হৈ থাকিব হোৱাট ইজ দ্য ষ্ট্ৰেংথ হোৱাট আৰ দ্য উইকনেছ অফ দিছ F-35 চ' গতিকে সেই ক্ষেত্ৰৰ পৰা চাবলৈ গ'লে আমাৰ কিছুমান এডভান্টেজো ইয়াত নথকা নহয় অ'কে লেটছ